হেল্ল' এভৰিৱান, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ লৈছোঁ পালক পনীৰৰ এটা ৰেচিপি। আশা কৰোঁ ৰেচিপিটো চাই আপোনালোক সকলোৱে ভাল পাব। ইয়াৰ বাবে মই প্ৰথমে পালেং শাকখিনি ভালদৰে ধুই লৈছোঁ আৰু এতিয়া গেছৰ ফ্লেমটো অন কৰি এটা চচত অলপ পানী দিছোঁ আৰু ধুই থোৱা পালেংখিনি তাত দি দিছোঁ। লগতে এচামুচ নিমখ দিছোঁ। আৰু ঢাকনখন লগাই দিছোঁ। এইখিনি মই অলপ সময় সিজিবলৈ দিম। এতিয়া মই আন এটা বাটিত অলপ ঠাণ্ডা পানী লৈছোঁ আৰু তাতে মই কেইটুকুৰামান আইচ দি দিছোঁ। এতিয়া সিজাই থোৱা পালেংখিনি মই ইয়াতে দি দিম। লগালগ ঠাণ্ডা পানীত যদি পালেংখিনি দিয়া হয় তেতিয়া পালেঙৰ কালাৰটো ধুনীয়া হৈ থাকে। এতিয়া মিক্সি জাৰ এটাত এইখিনি মই পিচি ল'ম। এয়া চাওক, পালেংখিনি মই হাতেৰে চেপি লৈছোঁ। পিছাৰ আগতে ইয়াত মই অকণমান মিঠাতেলো দি দিছোঁ। এয়া চাওক, ধুনীয়াকৈ পিচি লোৱা হৈ গ'ল। পালেংখিনি পিচি হোৱাৰ পাছত দুটা বিলাহীও মিহিকৈ পিচি লৈছোঁ, দুটা পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ, লগতে আদা নহৰু খুন্দি লৈছোঁ আৰু দুটা শুকান জলকীয়া লৈছোঁ। এতিয়া গেছত এখন কেৰাহী তুলি দিছোঁ আৰু অলপ মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হৈ অহাত ইয়াত মই শুকান জলকীয়া দুটা, গোটা জিৰা আৰু তেজপাত দুখিলাও দি দিছোঁ আৰু লগতে কাটি থোৱা পিঁয়াজখিনিও দি দিছোঁ। এইখিনি মই অলপ সময় লৰাই লৰাই ভাজি ল'ম যাতে ৰঙচুৱা হৈ আহে। পিঁয়াজখিনি ৰঙচুৱা হৈ অহাত ইয়াত আগতে খুন্দি থোৱা আদা নহৰুখিনি দি দিছোঁ। এতিয়া এইখিনি অলপ ভাজি লৈ এচামুচ হালধি দিছোঁ, এচামুচ ৰেড চিলি পাউডাৰ দিছোঁ, এচামুচ পানীৰ মছলা দিছোঁ আৰু এচামুচ জিৰা গুড়ি দিছোঁ। এইখিনি মই ভালদৰে লৰাই লৰাই ভাজি আছোঁ। সোৱাদ অনুযায়ী এচামুচ নিমখ দিছোঁ আৰু এইখিনি তেলটো ওপৰলৈ বিৰিঙি অহাত বিলাহীখিনিও দি দিছোঁ আৰু এনেদৰে লৰাই লৈছোঁ। মছলাখিনি ভালদৰে ভাজ খোৱাৰ পাছত আগতে পিচি থোৱা পালেংখিনি তাতে দি দিছোঁ আৰু অকণমান ভালদৰে লৰাই দিছোঁ। এইদৰে লৰাই লৰাই মই পালেংখিনি অলপ সময় ভাজি ল'ম। পালেংখিনি ভালদৰে ভাজি হোৱাৰ পাছত ইয়াত এচামুচ মই চেনি দি দিছোঁ। আৰু লগতে অকণমান পানীও দি দিছোঁ।
এতিয়া মই আগতে কাটি থোৱা পনীৰখিনি তাতে দি দিছোঁ। মই কেঁচা পনীৰ ব্যৱহাৰ কৰিছোঁ। পনীৰখিনি দি এয়া মই ভালদৰে উতলিবলৈ দিছোঁ আৰু ঢাকনখন মাৰি দিছোঁ। প্ৰায় 2 মিনিটমানৰ পাছত ঢাকনখন খুলি দিছোঁ। চাওকচোন ভালদৰে উতলি গৈছে। এতিয়া মই ইয়াত দিম আমুল ফ্ৰেছ ক্ৰীম অকণমান। ক্ৰীমখিনি দিয়াৰ পাছত এইখিনি মই ভালদৰে লৰাই দিছোঁ আৰু গেছৰ ফ্লেমটো কমাই থৈছোঁ। পনীৰখিনি প্ৰায় হৈছেই, কিন্তু একেবাৰে শেষত মই পনীৰৰ তাৰকা মাৰিম। তাৰ বাবে মই এখন হেতা গেছৰ আনটো ষ্ট'ভত গৰম কৰি লৈছোঁ আৰু হেতাখন গৰম হৈ অহাত এটুকুৰা বাটাৰ দিছোঁ। বাটাৰ টুকুৰা ভালদৰে গলি অহাত ইয়াত মই খুন্দি থোৱা নহৰু অকণমান দি দিছোঁ। নহৰুখিনি ভালদৰে ভাজ খোৱাৰ পাছত এই পনীৰখিনিৰ ওপৰত মই এয়া বাকি দিছোঁ। এই নহৰুৰ ফ্লেভাৰটোৱে পনীৰখিনি আৰু বেছি টেষ্টি কৰে। এতিয়া মই পনীৰখিনি অকণমান লৰাই দিছোঁ আৰু গেছৰ ফ্লেমটো অফ কৰি থৈছোঁ। এয়া মোৰ আজি পনীৰৰ ৰেচিপিটো সম্পূৰ্ণ হৈছে। আপোনালোকে মোৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে? যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।